guys, কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলো ভালে আছে আৰু মোৰ চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম আৰু আজি আমি এটা গৈ আছো মানে আমাৰ গ্ৰোসৰি শপিংত গৈ আছো গ্ৰোসৰি শপিং বুলি ক'লে কি হয় মানে তিনিখনমান ষ্টোৰত আমি যাব লাগে এখন হৈছে হোলছেল কস্কো নামৰ আছে এখন তাতে যাম তাৰপিছত আৰু ৱালমাৰ্টত যাম মানে সবৰে বস্তু বেলেগ বেলেগকে আমাৰ ভাল লাগে অমুকৰ কিবা এটা ভাল লাগে তমুকৰ কিবা এটা ভাল লাগে আৰু আমাৰ সদায় যাবলগীয়া ইণ্ডিয়ান ষ্টোৰখনতো আছে ইণ্ডিয়ান ষ্টোৰো যাব লাগে সেইকাৰণে আজি আমি টোটেল মানে ভাবিছোঁ তিনিখনত যাম আৰু নহ'বও পাৰে যোৱা হ'বও পাৰে কাৰণ এটা সময়লৈকে আৰু আমনি লাগি যায় লাগে আৰু বোলা আৰু ঘৰ যাওঁ আৰু বাদ দিয়া পিছত আহিম আৰু এইখন ষ্টোৰলৈকে আৰু আমাৰ এইটো জেডিদা পুৰা মই চুলি তুলি কাটি দিছোঁ আৰু চুলি কাটি একদম পুৰা টিপ টপ হৈ গৈছে লাৰটো আৰু ঘৰত গৈ পেলাই মোৰ কিছুমান কাম মানে মই থৈ দিছোঁ আৰু মই আপোনালোকক দেখুৱাম কি কি সেই কামকেইটা হয় অলপমান মানে আজি অকণমান ভাবি আছোঁ হোম ডেকৰেশ্যন কৰিম কিছুমান নিৰ্দিষ্ট জেগাত মানে কিছুমান বস্তু থ'ম আৰু কেনেকুৱা লাগে আপোনালোকে ক'ব আমি এতিয়া কস্কো আহি পালোঁ মানে বস্তুবিলাক চব ডাঙৰ ডাঙৰকৈ পায় সৰু সৰু বস্তুৱে নাপায় সেইকাৰণে ইয়াৰ পৰা পানী বটল তাৰপিছত আৰু কিবা কিবি বেছিকৈ পোৱা বস্তু বেছিকৈ নিট হ'লেও যিবিলাক বেয়া নহয় সেনেকুৱা বস্তু উঠাম আৰু এতিয়া মই লগ আহিছোঁ ম'ম' এটা লোৱা তলৰ পৰা এইটো দাম হৈছে চৈধ্য ডলাৰ ইয়াতে আছে 36 পিচ আছে 36 পিচ ফুল্লি কুক আৰু আমি ল'লোঁ কল ল'লোঁ ব্ৰেড ল'লোঁ তাৰপিছত এয়া পানী বটল ল'লোঁ তাৰপিছত এয়া কণী ল'লোঁ গাখীৰ ল'লোঁ আৰু দুপেকেট পনীৰ লৈছোঁ মানে আমাৰ গেষ্টটো আহিব আৰু 5 দিনমান পিছত আহিব কিন্তু বজাৰ কৰিবতো সদায় সময় নহয় সেইকাৰণে আজিতে বেছিকৈ কৰি ল'ম আৰু আকৌ এতিয়া ফ্ৰজেনে বস্তু ল'ব আছোঁ সেইটো হৈছে চিকেন নাগেটছ ল'ব আছে এইটো পুৰা লোৱা এইটো মানে আচলতে খাই বহুত ভাল পাওঁ আৰু এইটো ভাল ষ্টাৰ্টাৰো হয় দি দিলোঁ এতিয়া কষ্টৰ পৰা আহিলোঁ আৰু মই মানে কস্কোত কিবা এনেকুৱা কাপোৰ চাই আছিলোঁ অলপমান ঠিক ঠাক দামত পোৱা কস্কোত কাপোৰো পায় কিন্তু তাতে নাপালোঁ আমাৰ মানে 20 দিনৰ প্লেন আছে তো আৰু কৈছোঁ যে আলহী আহিব সেই আলহীৰ লগতে যাম আৰু সেইকাৰণে মই কিবা এটা কাপোৰ চাইছিলোঁ মানে বিচত অকণমান পিন্ধিব পৰা চাই তাৰপিছত এতিয়া জেনেৰে ক'ত লৈ আনিছে জানেনে এতিয়া আহিছোঁ আমি এখন মোৰ ভাল লগা দোকানত বোলে লৈ যাওঁ দোকানত তাৰপিছত আপোনালোকে গম পাই যাব কোনখন দোকান এইখন ইয়াতে কাপোৰ চাই আছোঁ কিন্তু পচন্দৰ একো কাপোৰ পোৱা নাই বহুত কাপোৰ কিন্তু মোৰ পচন্দ লগা চাই কাপোৰ নাই মোৰ চাই চাই টপ এটা পচন্দ হ'ল ব্লেক কালাৰ আছিলে আৰু তাৰপিছত ভাবিলোঁ কি সেইটো লৈ পেলাই গুচি আহোঁ কিন্তু বিলিং কৰিবলৈ গ'লোঁ আপোনালোকে দেখিলে কি লাইন মানে একদম ইমান লাইন সেইকাৰণে আৰু নকৰি পেলাই এতিয়া গুচি আহিলোঁ আৰু আমাৰ ভোক লাগিছে মানে আমি মেগী তাৰপিছত অমলেট এইবিলাক খাই আহিছিলোঁ কিন্তু সেইবিলাক মানে হজম হৈ গ'ল আৰু এতিয়া ভোক লাগিছে তাৰপিছত ভাবিছোঁ এখন ইণ্ডিয়ান ৰেষ্টুৰেণ্টত যাওঁ খাই আহোঁ আৰু বহুত দিনৰ পৰা মানে কিবা ঘৰত খাই খাই মোৰ আমনি লাগি গৈছিলে আৰু বুবুৰো চাগে সেইটো হৈছে কৈ আছে এতিয়া আৰু বাহিৰত এদিন খাই আহোঁ তাৰপিছত সেইকাৰণে এতিয়া গৈ আছোঁ তাতে খাম আমি এইখন ৰেষ্টুৰেণ্টত আহিছোঁ পাৰ্চিজ বিৰিয়ানী ইণ্ডিয়ান গ্ৰিল আৰু ভিতৰত যাওঁ ব'লা এনেইটো ফটোত চাই পেলাই ভালেই লাগিছিলে ৰেষ্টুৰেণ্টত আহিলোঁ তাৰপিছত খানাও অৰ্ডাৰ কৰিলোঁ আৰু আমাৰ এপেটাইজাৰটো আহি গ'ল এপেটাইজাৰটো হৈছে চিলি চিকেন এইটো আমাৰ এপেটাইজাৰ ধুনীয়া লাগিছে দেখি ভাল হ'ব যেন লাগিছে মোৰ ষ্টাৰ্টাৰ খাই শেষ হোৱাই নাছিলে তেতিয়া আমাৰ মেইন কৰ্চো আহি পালে আৰু মই অৰ্ডাৰ কৰিছিলোঁ মানে জিতেন্দ্ৰই ল'ব গুড ফ্ৰাই বিৰিয়ানী আৰু মই লৈছোঁ মালাই কোফ্তা আৰু অনিয়ন কুলচা এইটো অনিয়ন কুলচা আৰু মালাই কোফ্তা আৰু কি ধুনীয়া দেখোন তোমালোকৰ বহুত ধুনীয়া লাগিছে কেনেকুৱা মুখত কেনেকুৱা হাঁহি মানে খোৱা খোৱা আৰু এতিয়া মই কোফ্তা লৈ আছোঁ এয়া কোফ্তা হে গাইছ আমি ঘৰ আহি পালোঁ আৰু এতিয়া সময় হৈছে 10:15 হ'ল
তারপিছত আমি মানে ৰেষ্টুৰেণ্টৰ পৰা ইণ্ডিয়ান ষ্টৰ এখনত সোমালোঁ তাৰপিছত তাৰ পৰা গ্ৰচাৰীখিনি যি লাগে লৈ আনিলোঁ ইণ্ডিয়ান বস্তু যিখিনি লাগিছিলে তাৰপিছত আকৌ ৱালমাৰ্টতো কাম আছিলে তাৰপিছত ৱালমাৰ্টত সোমালোঁ ফাইনেলি আহি এতিয়া ঘৰ পালোঁ আৰু ভাবিছিলোঁ চাগে তিনিখন ষ্টৰতে আজি কামখিনি নহ'ব কিন্তু হৈ গ'ল তো ভাল লাগি আছে নহ'লে আকৌ কালি এবাৰ যাব লাগিলে হয় চিৰা একদম মস্ত চিৰা পেকেট আনিছোঁ তাৰপিছত প্ৰায় 2 কেজিয়ে হ'ব তাৰপিছত আনিছোঁ এইটো কেৰাচি বাদাম এইটো বিস্কুটটো আনিছোঁ তাৰপিছত কেৰাচি বেকাৰী আৰু এয়া হালধি আজি ভেন্দি আনিছোঁ তাৰপিছত পানীলাও আনিছোঁ তাৰপিছত এইটো হৈছে চিকেন মচলা আনিছোঁ তাৰপিছত এয়া দৈ আনিছোঁ তাৰপিছত আলু তাৰপৰা বিলাহী এয়া আলু বিলাহী আৰু আমি যিটো বস্তু সদায় নানো কেতিয়াবাহে আনো কাৰণ কি সদায় মানে ভালটো নাপাওঁ কোমলীয়াটো আজি ভাল পালোঁ লৈ আনিলোঁ এয়া জিকা দুটা একদম মস্ত মস্ত জিকা নাজানো কাটিলেহে গম পাম ভিতৰত বুঢ়ানে কোমল কিন্তু আজি অলপমান মানে অন্য দিনাখনতকৈ ফ্ৰেছ লাগিলে সেইকাৰণে আনিছোঁ আৰু এয়া আনিলোঁ এয়া মিঠাতেল মাছৰ দাইল এয়া নহৰু আৰু এইফালে আনিছোঁ আমাৰ মানে কেইদিনমানৰ পৰা এটা বিস্কুট খাই বৰ ভাল লগা হৈছে আৰু সেই বিস্কুটটো হৈছে এইটো ড্ৰাই কেক আনিলোঁ 2 পেকেট তাৰপৰা আৰু আছে আমাৰ মেগি ৱালমাৰ্টৰ পৰা আনিলোঁ মই এনেকুৱা চিপছটো আনিলোঁ এই যে এইটো মানে আধা হ'লে পেকেটবিলাকত মাৰি থ'বলৈ তাৰপিছত এইটো হৈছে শ্লাইচ চিজৰ শ্লাইচ তাৰপিছত আনিলোঁ আৰু এই কোনোবা আহিলে ক'ল্ড ড্ৰিংকছ খাব দিবলৈ স্প্ৰাইটৰ সৰু বটল আৰু কিবা মেট দুখনমান লৈছিলোঁ সেয়া মই থ'লোঁ এখন বাথৰুমত তাৰপিছত আৰু এখন ব্লেংকেটো আনিছোঁ তাৰপিছত এইখিনি এইখিনি এতিয়া মই জাগাই জাগাই সোমাই যাম পেণ্ট্ৰিৰ বস্তু পেণ্ট্ৰিত যাব ফ্ৰিজৰ বস্তু ফ্ৰিজত যাব সেইখিনি কৰি ল'ম আৰু আমাৰ মেকানিকে আজিও কাম কৰি আছে মানে ইয়াতে কি হৈছে ৰুমকেইটাত আমাৰ 4টা বেডৰুম নহয় আমাৰটোক বাদ দি 3টা থাকিলে সেই 3টাত আমি চোৱাই নাছিলোঁ মানে লাইটৰ পইণ্ট দিয়া আছে কিন্তু লাইট লগোৱা নাই সেইটো মানে স্ক্ৰুজো দি খুলি মেলি তাৰপিছতহে লাইট লগাব লাগিব সেইকাৰণে এদিন যেতিয়া আমি মানে এই যে হাউচ ৱাৰ্মিঙত মানুহ আহিছিলে তেতিয়া দেখুৱাব গৈছিলোঁ যে এইটো ৰুম এইটো এইটো লাইটটো জ্বলাওঁ আৰু লাইটটো নজ্বলোঁ দেখোন তেতিয়া গম পাইছোঁ তাতে লাইট নাই তো আমি ষ্টেণ্ড কিনি আনিছিলোঁ আগৰটো পুৰণা ষ্টেণ্ড এডাল আছিলে সেইটো এটা ৰুমত যাব তাৰপিছত এটা ৰুমত লেম্প দিছোঁ তাৰপিছত এই ষ্টেণ্ডডালো কিনি আনিছিলোঁ আৰু এতিয়া আমাৰ মেকানিকে এইটো লগাই আছে মেকানিকৰ ইমান খাইছে নহয় একদম পুৰা পেট আৰু বেছিকৈ ওলাই গৈছে অঁ আৰু আমাৰ জিতেন্দ্ৰৰ এটা ভাল খবৰ ভাল খবৰটো এইটো 3 কিলো ৱেইট কমিছে আমি ঘৰ শ্বিফ্ট কৰোঁতে বাপৰে মাইনা কিন্তু 100 গ্ৰামো কমা নাই মোৰ 100 গ্ৰামো কমা নাই মই কি ক'ম আৰু মই কামেই কৰা নাই একোৱে কৰা নাই মই শুই আছিলোঁ কোনে কাম কৰিছে এতিয়া দেখি গৈছে নে আৰু মই মোৰ প্লাণ্টৰ মানে ফেমিলিটো বঢ়াই আছোঁ বঢ়াই থাকোঁতে কি কি ফেমিলিত মানে কি কি প্লাণ্ট এড হৈছে মই দেখুৱাই আছোঁ এইটো হৈছে জেজেট এইটো এটা কিউট চাই আৰু মই এটা বহুত ধুনীয়া ফুল পাইছোঁ সেইটো হৈছে নয়নতৰা এইয়া নয়নতৰা নয়নতৰা দুজোপা কিনিছোঁ এজোপা এইটো কালাৰ আৰু এজোপা ডাৰ্ক পিংকৰ তাৰপিছত খালি এই দুটা আৰু এইটো এইটো আৰু এইটোতো ইনডোৰ হয় এইখিনি আউটডোৰত যাব আৰু এই প্লাণ্টটো বহুত বছৰ আগতে আমাৰ ঘৰত আছিলে বহুত আছিলে এইবাৰ মই পাই পেলাই কিনি আনিলোঁ আৰু আমি মানে এখন ধুনীয়া চাই এখন মিৰৰ অৰ্ডাৰ কৰিছিলোঁ আৰু মিৰৰখন আহিলে তো মই মিৰৰখন ক'ত থ'ম মিৰৰখনো মানে ক'ত থ'ম ক'ত থ'ম ভাবি আছোঁ এইখন আচলতে মিৰৰখন খুলি পেলাই আহিছিলে মানে ইয়াৰে চব পাৰ্টবিলাক খুলি আহিছিলে খালি মিৰৰখনে এনেকৈ আছিলে আমাৰ জানেই নহয় মেকানিক আছে ঘৰত তেখেতে কৰি আহিছে কামখিনি মিৰৰখন এইটোখন এইখিনিতে থ'ম তাৰপিছত আৰু থ'ম এই প্লাণ্টডাল এইখিনিতে থ'ম ইয়াৰ বহুত ওজন আছে মানে মোক এনেকুৱা লাগে প্লাণ্টডালৰ যাতে পাত চাতবিলাক মিৰৰত আহি থাকে মোৰ মানে এইটো এনেকুৱা হব লাগে গ্লাছখন আছে তাৰপিছত গছ আছে
আৰু তাতে যে এই ফাউণ্টেইনৰ শব্দটো ওলাই থাকে বা বুদ্ধনেকে মানে বুদ্ধদেৱ বহি টাইপ দিব খুজিছোঁ আৰু এইটো মই চেঞ্জ কৰিব পাৰোঁ আৰু মই যেতিয়া হোম টুৰ দিওঁ মই চব কমপ্লিট চেঞ্জ কৰি দিম কাৰণ মই একেটা বস্তু একেটা জেগাতে একমাহতকৈ বেছি চাই থাকিব নোৱাৰোঁ সেইকাৰণে মই মাজে মাজে চেঞ্জেই কৰি থাকিম সেইকাৰণে আপোনালোকে নাভাবিব এইবিলাকটো দেখিয়ে আছোঁ হোম টুৰ নো আৰু কি চাম হোম টুৰত কমপ্লিট চেঞ্জ হ'ব মোৰ ডেকৰেশ্যন মানে সেইখিনিয়ে কৰিম ভাবি আছিলোঁ আৰু বাকীটো এইখিনি মই যাবই বাহিৰত আৰু আজিৰ ভিডিঅ'টো ইমানতে এৰিছোঁ কালিলৈ আপোনালোকক লগ পাম হে গাইজ গুড মৰ্ণিং প্ৰথমতে মই মোৰ মুখখন চাই লৈছোঁ ইমান বেছি বগা লাগিছে মানে মোৰ এটা চিটাফিলৰ এটা এই ছানস্ক্ৰীন আছে সেইটো সানি দিলে নহয় মুখখন একদম ঢেক ঢেককৈ বগা হৈ যায় মানে বেছিয়ে হৈ যায় তাৰপিছত আৰু এতিয়া মই ৰেডি হৈছোঁ মই এটা জেগাত যাবলৈ মানে আমাৰ বিহু ডান্স এটা হ'ব সেই বিহু ডান্সটোৰ কাৰণে প্ৰেক্টিছৰ কাৰণে যাব ওলাইছোঁ আৰু আজি লৈ যাম ভাবিছোঁ মানে সদায় গৈ দুদিন গ'লোঁ মোৰ একো তেনেকৈ নিয়া হোৱা নাই ভাল লগা নাই বোলো কিবা এটা বনাই লৈ যাওঁ সেইকাৰণে আজি এতিয়া পোহা বনাই লৈছোঁ এয়া পোহা তাৰপিছত এইটো পোহা আৰু এতিয়া আমিও খাম জিতেন্দ্ৰই এইটো হাফ ফ্ৰাই বনাই দিলে তাৰপিছত এতিয়া পোহা আৰু এইফালে চাহটো হৈয়ে আছিলে জাষ্ট মই গৰম হ'ব দিছিলোঁ ইয়াৰ পৰা চাহটো লৈ লওঁ আৰু এইফালে গান পূৰা চলিয়ে আছে গুড মৰ্ণিং বুবুৱে ভালকে বস্তু লবলে নোৱাৰে ইখনৰ পৰা সিখনৰ সদায় পেলায় এয়া আমি এতিয়া গৈ আছো তাৰপিছত এইটো আমাৰ জেডি দাই মোক থবলৈ গৈ আছে আৰু বস্তুবিলাক ইয়াতে এনেকৈ লৈ লৈছোঁ মই সদায় কিবা নহয় কিবা পাহৰি যাওঁ আৰু গাড়ীত থৈ যাওঁ আৰু আজি মানে আমি কি ড্ৰেছ পিন্ধিম সেইটো লৈ আহিব কৈছিলে সেইকাৰণে মই এইখিনি লৈ আহিছোঁ এইটো ঘৰত আহিছোঁ ইহঁতৰ ঘৰটো একদম মস্ত ঘৰ এটা মানে এয়া আমি মানে এবাৰ এনেকৈ এনে ড্ৰেছ পিন্ধি ওলালোঁ কাৰণ কিয় হেৰি হৈছে মানে আমাৰ এখন ফটোবিলাক সিহঁতক পঠিয়াব লাগে এনেকৈ ড্ৰেছ পিন্ধি পেলাই সেইকাৰণে এতিয়া এনেকৈ অকণমান ড্ৰেছ পিন্ধি ওলালোঁ এইটোৱে মই নিপিন্ধো কিন্তু এনেই জাষ্ট ফটোৰ কাৰণে এইটো পিন্ধি এনেকৈ ওলালোঁ মই এতিয়া বহি আছোঁ ডাংকিনত ডাংকিনত এইটো বাস্কিন ৰবিন্সৰ আইচক্ৰীম খাই আছোঁ মানে কি হ'ল জিতেন্দ্ৰই মোক প্ৰেক্টিছৰ পৰা আনিলে আৰু অনাৰ পিছত মইতো তাতে কিবাকিবি খালোঁ চাহ খালোঁ তাৰপিছত লাঞ্চ কৰিলোঁ কিন্তু জিতেন্দ্ৰই একোৱে খোৱা নাই অকল ব্ৰেকফাষ্টেই কৰিছিলে সেইকাৰণে এতিয়া ডাংকিনত সি ডোনাট খালে কফি আৰু কিবা গাটা ল'লে তাৰপিছত এতিয়া আৰু আমাৰ কি ক'ব আৰু কিবা কিবি কাম আছে সেইখিনি কৰিম তাৰপিছত আৰু প্ৰেক্টিছ ভালেই গ'ল বাৰু